এভরিওয়ান ওয়েলকাম ব্যাক টু মাই চ্যানেল। মই আশা করছো আপনার সকলরে ভাল আর মোরও ভাল। আর আজি একবারে সাজি কাচি রেডি মেখলা চাদর পিঁধি, কারণ আজি বিহু, সেইটো কারণে নামঘরে যাও। আর আপনার সকলকে মোর ফালপা আর মোর পরিয়ালের ফালপা সকলকে হ্যাপি রঙালী বিহু। আগন্তক দিনবো যাতে আপনার ভালে কুশলে যায় তারে কামনা করছো। আর যান আর মই এতিয়া রেডি নামঘর যাবলে। ব্লাউজটো যে চিলাব দি থৈছো যে সেইটো কাৰণে মানে বেলেগ এটা ব্লাউজৰ লগত পিন্ধিব লগা পৰিছে, চাওক না নিমিলিছে। আজি যিহেতু মানুহ বিহু সেইটো কাৰণে নতুন কাপোৰ পিন্ধিব লাগে ন, সেইটো কাৰণে মোৰ একদম ধুনীয়াকৈ মিলি গ'ল এই কাপোৰযোৰ। আৰু এইযোৰ মই ফাৰ্ষ্ট টাইম পিন্ধিছো ন, আজি সেইটো কাৰণে একেবাৰে নতুন হৈ আছে। আজি বতৰটো ইমান ধুনীয়া ন, খুব ভাল বতৰ কৰিছে আজি, বতৰটো ভাল কৰিছে বিহু। যোৱাকালিলৈকে বহুত বৰষুণ। অঁ এতিয়া আমি গৈ আছোঁ খোজকাঢ়ি খোজকাঢ়ি, আৰু নামঘৰটোতো আপোনালোকক আগতে দেখুৱাইছোঁ ন, আমাৰ ঘৰৰ নিচেই কাষত ন। আজি বিহু বুলি নামঘৰ যাবই লাগিব, মানুহ বিহু আজি যিহেতু। আৰু যোৱাকালি গৰু বিহু আপোনালোকৰ কেনেকুৱা গ'ল? আমাৰতো বৰষুণৰ বতৰ ঘৰতে ন, ঘৰতে ইমান ধুনীয়া ৰেকৰ্ড দিছে, ভাল লাগিছে একেবাৰে। আৰু এতিয়া মই খাই আছোঁ চাহ, কাৰণ নামঘৰ যোৱা টাইমটোত যে চাহ খোৱা নাছিলোঁ, সেইটো কাৰণে মানে এতিয়া চাহ খাই আছোঁ। লাল চাহ মজা লাগিছে। আৰু মই একেবাৰে আজি মানুহ বিহু ন, সেইটো কাৰণে একেবাৰে নতুন একেবাৰে নাইটি কিনিছিলোঁ, শ্বৰ্ট নাইটি। এইটো ইমান কমফৰ্টেবল মই গৰমত পিন্ধি বহুত ভাল লাগে। এই নাইটিটো পিন্ধি লৈছোঁ একেবাৰে, মানে ধুলোঁ, ধুই ৰ'দতো দিলোঁ, তাৰপাছতে পিন্ধিছোঁ বাৰু, একেবাৰে ডাইৰেক্ট আনি পিন্ধা নাই। এতিয়া আমি ঘৰলৈ যাওঁ। আহিলোঁ, আহি ব্ৰেকফাষ্ট কৰিলোঁ, আৰু এতিয়া বাজিছে বা 12:30, দেৰিয়ে হ'ল বাৰু। আহি মেলি অলপ ইটো সিটো কামত বিজি থাকিলোঁ ন, সেইটো কাৰণে। আৰু আমাৰ জানো ৰেডি একেবাৰে যাবলৈ ন, চ' আমি বিহু বুলি ঘৰলৈ গৈ আহোঁ, বেগটো লৈ লওঁ। তো বলক যাও ঘরে। হাই এভরিওয়ান, আজি দুদিনমানৰ পাছত আকৌ লগ পাইছো আপোনালোকক, কারণ মানুহ বিহু দিনাখন মই নামঘৰলৈ গৈছিলোঁ, তাৰপাছত মাহঁতৰ ঘৰলৈ গ'লোঁ। গৈ মেলি আহি ভিডিঅ' কৰা হোৱা নাছিলে সেইকেইদিন, আৰু বিহুকেইদিন জানে ইমানে বিজি হৈ থকা হয় নহয়, ভিডিঅ' কৰা হোৱাই নাই মানে। সেয়ে ভিডিঅ' কৰিবলৈ মন গৈছে, কাৰণ সেইকেইদিন মানে ইমান বিজি হৈ থকা হ'ল ন, এইটো কাৰণে। আপোনালোকৰো চাগে বিহুকেইদিন পূৰা বিজি আছে চাগে, আৰু বিহু চিহু চাইছে নাই আপোনালোকে? মোৰ বাৰু চোৱা হোৱাই নাই। আৰু জানৰো বেছি বন্ধ নাছিলে, অকল 3 দিন বন্ধ দিছিলে, সেইটো কাৰণে মানে আকৌ ডিউটি জইন কৰিব লগা পৰিলে। চ' সেইটো কাৰণে আৰু বিহু এনেকৈ গৈ আছে আৰু আমাৰ। আৰু মানে মোক বিহুত কি গিফ্ট দিলে, শাহুমাই কি গিফ্ট দিলে, আৰু মায়ে কি গিফ্ট দিলে, একেবাৰে আপোনালোকক সকলোখিনি দেখুৱাওঁ বলক এতিয়া। কাৰণ নহয় মই মানে একেবাৰে গিফ্ট পাই ইমানেই ভাল পাওঁ, আপোনালোকে কোনে কোনে ভাল পায় বাৰু, মোক গিফ্ট পাই বহুতে ভাল লাগে। আৰু বিশেষকৈ যদি সেই গিফ্টবিলাক যদি ছাৰপ্ৰাইজ হয় তেনেহ'লেতো আৰুৱেই মজা কথা ন, সেইটো কাৰণে মানে বহুতেই ভাল লাগে। আৰু এইকেইদিন যে ইমান বৰষুণ, বিহুকেইদিন মানে ইমানে বৰষুণ দিলে ন, এতিয়া লাহেকৈ যোৱাকালিৰ পৰা ৰ'দ দিবলৈ ষ্টাৰ্ট হৈছে। আৰু ৰ'দ মানে কি আৰু, বতৰটো ধুনীয়া কৰিছে। প্ৰথমতে দেখাওঁ এইযোৰ, এইযোৰ মোৰ শাহুমাই গিফ্ট দিছে বিহু বুলি। এয়া এখন মুগাৰ মেখেলা, মেখেলাখন চাগে এইখন, এইখন টচ মুগাৰ মেখেলা, আৰু তাৰ লগত ব্লাউজ পিচ। ব্লাউজটো মানে হাত দীঘল চিলাবলৈ মানে তেনেকৈ লৈছোঁ আৰু, মানে শাহুমাই দিছে আৰু। চ' শাহুমাই দিয়া গিফ্টটো বহুতে ধুনীয়া লাগিছে, থেংক ইউ শাহুমা। উকা মুগাৰ মেখেলা আৰু উকা ব্লাউজ এনেকুৱা টাইপৰ নাছিলে মুগাৰ, সেইটো কাৰণে
এবাৰ বিহুত পালোঁ, বহুতেই ভাল লাগিলে। তো মোৰ মায়ে দুদিনমানৰ আগতে এযোৰ মেখেলা চাদৰ দিছিলে আৰু সেই মেখেলা চাদৰযোৰ মই এতিয়া চিলোৱাই নাই, দিয়ে থৈছোঁ। সেইটো কাৰণে মানে সেইযোৰ মেখেলা চাদৰ অনা হোৱাই নাই। তো মায়ে দিয়া মেখেলা চাদৰযোৰ আছেই, তথাপিও মায়ে বিহু বুলি যোৱাৰ কাৰণে পইচা দিছিলে, তোক যি লাগে লৈ ল'বি বুলি, মেখেলা চাদৰ লাগে নে কুৰ্তি লাগে যি লাগে লৈ ল'বি বুলি, সেইটো কাৰণে মায়ে পইচা দিলে। আৰু আৰু জানক দিলে গামোচা এখন, বহুত ধুনীয়া হয়, ডাঙৰ ডাঙৰ একেবাৰে ঢোল আছে তেনেকুৱা টাইপৰ। আৰু জানক এইখন দিল, জানে দিলে মোক এই দুযোৰ মেখেলা চাদৰ। ৰ'ব দেখুৱাইছোঁ খুলি কিনি আপোনালোকক, এয়া বহুত মৰম লগা কালাৰটো চাওকচোন, বহুত ধুনীয়া হয় কালাৰটো। এইখন মেখেলা হয়, মেখেলাখন সৰু সৰু ফুল আছে, বহুত ধুনীয়া হয় কালাৰটো। পেৰট গ্ৰীণ কালাৰ মোৰ নাছিলে মানে, সেইটো কাৰণে ভালেই পালোঁ। আৰু ব্লাউজ পিচটো চাওক না কি ধুনীয়া, মানে মেখেলা চাদৰযোৰ লগত ব্লাউজ পিচটো একেবাৰে সম্পূৰ্ণ বেলেগ, নিমিলে, ভাবিব মানে একেবাৰে বেলেগ মেখেলা চাদৰ ব্লাউজ পিন্ধিছে নেকি, কিন্তু তেনেকুৱা কোনো কথা নহয়। এয়া চাওক না ইমান ধুনীয়া, ভিডিঅ'ত দেখিছেনে নাই, হোৱাইট কালাৰ হয় ব্লাউজটো, হোৱাইট আৰু গ্ৰীণ ফুল আছে, ডাৰ্ক গ্ৰীণ ফুল আছে, বৰ ধুনীয়া লাগিছে কাপোৰযোৰ যে। আৰু পাৰিটো এনেকুৱা হোৱাইট কালাৰৰ, ধুনীয়া লাগিছে কাপোৰযোৰ ন, একেবাৰে চিম্পল। আৰু গৰমত যে এনেকুৱা কালাৰবিলাক পিন্ধি বহুতেই ভাল লাগে। আৰু ইয়াৰ চাদৰখন হৈছে এইখন, এয়া একেবাৰে চিম্পল হয় কাপোৰযোৰ, বহুত ধুনীয়া হয় কাপোৰযোৰ, বহুত ভাল লাগিলে মোৰ, কালাৰটো বিশেষকৈ বহুত ভাল লাগিছে। চ' আপোনালোকৰ কেনেকুৱা লাগিছে এইযোৰ কাপোৰ ক'বচোন দেই। এযোৰ হৈছে এইযোৰ বহুত মৰম লগা কালাৰ, এইটো কালাৰো মোৰ নাছিলে আৰু পেৰট গ্ৰীণো নাছিলে, এইটো কাৰণে জানে একেবাৰে মোৰ বহুত ধুনীয়া ধুনীয়া কালাৰবিলাকে দিছে। মেখেলাখন এনেকৈ ফুল আছে আৰু ভালকৈ যেতিয়া চিলাম নহয় পিন্ধি দেখুৱাম আপোনালোকক বাৰু। আৰু চাদৰখন হৈছে এইখন, কালাৰকেইটা বহুত ধুনীয়া ন, মোৰতো বহুত ভাল লাগিছে কালাৰকেইটা, চাওক কি ধুনীয়া কালাৰ, ইমান মজা লাগিছে ন, ধুনীয়া লাগিছে কালাৰ। ফুলখিনিও ভাল লাগিছে, বগা বগা ফুল আছে। আৰু গৰমত মই এনেকুৱা ধৰণৰ মেখেলা চাদৰবোৰ পিন্ধি কিনি ইমানেই কমফৰ্টেবল লাগে নহয়, বহুত ভাল লাগে। তো এইটো মোৰ বহুত ভাল লাগিছে কালাৰটো, দুইটাই কালাৰ ভাল লাগিছে বাৰু। তো আপোনালোকৰ কেনেকুৱা লাগিছে কমেণ্টত জনাবচোন দেই, ভালকৈ চিলাই মেলি পিন্ধিম তেতিয়া আপোনালোকক নিশ্চয় দেখুৱাম হা। আৰু অকল মেখেলা চাদৰে দিয়া নাই জানে, জানে আৰু এটা বস্তু দিছে আপোনালোকক দেখুৱাওঁ ৰ'ব। সি মানে কি বিহু বুলি মোৰ কাৰণে আনি থৈ দিছিলে, মই গমেই নাপাওঁ, তাৰ পাছতহে মোক বিহু দিনাখন দিছে যে তোমাৰ কাৰণে আৰু এটা গিফ্ট আছে বুলি। চ' আপোনালোকক দেখুৱাওঁ, বহুত ধুনীয়া হয় গিফ্টটো, এয়া চাওক কি ধুনীয়া কালাৰ, কালাৰটো মানে বহুত ধুনীয়া নিউট কালাৰ টাইপৰ, বহুত ধুনীয়া লাগিছে। এই বেগটো বহুত ভাল হয় আৰু লেডাৰো হয়, চ' মানে ইমান ধুনীয়া, মোৰ মানে একেবাৰে দেখিয়ে পচন্দ লাগি গ'ল। আৰু ইয়াৰ ব্ৰেণ্ডটো হৈছে ফ্লাইং বেৰী, বহুত ধুনীয়া হয় বেগটো, বহুত ভাল লাগিছে মানে কি ক'ম আৰু। আৰু মোৰ যে হাতৰ এই নেল পলিচখিনি দেখিছে, আমাৰ ঘৰৰ ওচৰ পুচকিজনী যে আপোনালোকৰ আগৰ ভিডিঅ'টো দেখাইছিলোঁ যে, তাই আহি লগাই থৈ গৈছে, সেইটো কাৰণে মানে একদম হাতখন এটা ৰং কিবা কিবি হৈ গৈছে। চ' এয়া বেগটো খুলি দেখুৱাইছোঁ, এনেকৈ আছে ভিতৰত। আৰু ভিতৰত নহয় আৰু এটা বেগ আছে, চ' পাৰ্চ, সৰু পাৰ্চ এটা, ইয়াত পইচা চইচা ভৰাব পাৰিম। চ' এনেকুৱা টাইপৰ, আৰু এইটো আছে ইয়াত যদিবোৰ দিছে হাতত লগাবলৈ, আৰু এনেকৈও ধৰি কিনি ল'ব পাৰি বা এনেকৈও ল'ব পাৰি, যেনেকৈ হ'লেও মন যাব, তেতিয়া যেতিয়া যি মন যাব তাকে ল'ব পাৰিম, যেতিয়া যি মন যাব ল'ব পাৰিম আৰু। চ' বেগটো বহুত ভাল হয়, ব্ৰেণ্ডেড হয়, আৰু ফ্লাইং বেৰী বহুত ভাল ব্ৰেণ্ড হয়, আপোনালোকেতো জানেই। আৰু ইয়াৰ যে প্ৰাইচটো আছিলে 5500, অলপ কষ্টলি হয় কিন্তু বহুত ভাল হয় লেডাৰটো যে। আৰু চাওক না কালাৰটো যে মোৰ মানে বহুত ভাল লাগিলে, কাৰণ এইটো কালাৰ নহয় আপোনালোকে কুৰ্তি মেখেলা চাদৰ শাড়ী জিন্স যিহৰ লগত হ'লেও পিন্ধিব পাৰিব, ল'ব পাৰিব, বহুত ধুনীয়া হয় ন বেগটো, ভাল লাগিছে মোৰ।
আপোনালোকৰ কেনেকুৱা লাগিছে মোৰ এই বিহুৰ গিফ্টবোৰ আপোনালোকে কমেণ্ট কৰি জনাবচোন দেই। আৰু আই হোপ আপোনালোকৰ আজি এই ভিডিঅ'টো চাই ভাল লাগিলে। ভিডিঅ'টো বেছি দীঘলো নহয় বাৰু, একেবাৰে সৰুকৈ দিছোঁ কাৰণ যিহেতু বিহুত ভিডিঅ' কৰা হোৱা নাছিলে সেইটো কাৰণে। মানে নেক্সট ব্লগত আকৌ লগ পাই আছোঁ আপোনালোকক এটা ধুনীয়া ব্লগৰ সৈতে। নহ'লে প্লিজ লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি দিব। আৰু ওৱান্স এগেইন হেপ্পী ৰঙালী বিহু আপোনালোকক সকলোকে, আৰু আগন্তুক দিনবোৰ আপোনালোকক ভালে কুশলে যায় তাৰে কামনা কৰিছোঁ। আৰু নেক্সট ব্লগত অতি সোনকালে লগ পাই আছোঁ। আজিলৈ বাই বাই।